গৌৰৱ গগৈ জয় হৈ কথাৰ সহ্য হোৱা নাই অসমৰ একাংশৰ শিল্পী। নিৰ্বাচনৰ পূৰ্বে কৈছিল গৌৰৱ গগৈ কলি চৰাই বুলি। জয়লাভ কৰাৰ পাছতেই নিমাতি কইনাৰ জনপ্ৰিয় কণ্ঠশিল্পীজন। হয়, আপোনালোকে ঠিকেই শুনিছে, যোৰহাট লোকসভাৰ সমষ্টিৰ পৰা সাংসদ হিচাপে জয়লাভ কৰাৰ কথাটো সহ্য হোৱা নাই অসমৰ একাংশৰ শিল্পী সমাজৰ। তেওঁলোকৰ মতে যোৰহাটত গৌৰৱ গগৈ নহয়, জিকিব লাগিছিল বিজেপি পাৰ্টী তপন গগৈ। কিন্তু হঠাৎ কিয় আজি শিল্পী সমাজৰ কথাৰ সামাজিক মাধ্যমত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে? কিয় অসমৰ একাংশৰ শিল্পীক গৌৰৱ গগৈ জিকাৰ কথাটো সহ্য হোৱা নাই বুলি উল্লেখ কৰিছে সামাজিক মাধ্যমত? যোৰহাট লোকসভাৰ সমষ্টিৰ পৰা গৌৰৱ গগৈয়ে কংগ্ৰেছৰ প্ৰাৰ্থী তথা ইণ্ডিয়ান এলায়েন্সৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতাৰ আগবঢ়োৱাৰ কথা শুনিয়ে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী তথা বিজেপি কৰ্মী সীমান্ত শেখৰে এটা কথা স্পষ্টকৈ কৈছিল যে গৌৰৱ গগৈ কুলি চৰাইৰ দৰে। কুলি চৰাই যেনেকৈ বহাগ বিহুতে মাত মাতে, ঠিক সেইদৰে নিৰ্বাচন আহিলেই কুলি চৰাই আহে, অৰ্থাৎ গৌৰৱ গগৈ আহে আৰু গৌৰৱ গগৈয়ে মাত মাতে। গৌৰৱ গগৈ নিৰ্বাচনত হাৰিব বুলি দম্ভালি মৰা আজি সীমান্ত শেখৰ কৈশোৰ কিয় নিমাতি কইনাৰ ৰূপ ধাৰণ কৰিছে সীমান্ত শেখৰে? ৰাজনীতিৰ লগত ওতঃপ্ৰোতভাৱে জড়িত অসমৰ একাংশ শিল্পী সমাজে কিয় জয়লাভ কৰাৰ পাছতো অভিনন্দন জ্ঞাপন নকৰিলে গৌৰৱ গগৈক? এই লিষ্টত নামাকৰণ হৈছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী কেইবাগৰাকীও, লগতে অসমৰ জনপ্ৰিয় কেইবাগৰাকীও অভিনেতাৰ অভিনেত্ৰীৰ নাম। সেয়েহে বহুতে এতিয়া সামাজিক মাধ্যমত লিখিবলৈ আৰম্ভ কৰিছে যোৰহাটত সাংসদ হিচাপে জয়লাভ কৰা কথাটো অসমৰ একাংশ শিল্পী সমাজৰ সহ্য হোৱা নাই। ইয়াৰ আৰু ৰহস্য কি সকলোৱে জানে। ব্যুৰো ৰিপোৰ্ট, নিউজ অসম।